নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক আমাৰ ইউটিউব চেনেল আছামিছ জি কে ৱৰ্ল্ডলৈ স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল আজি মই আপোনালোকলৈ অসম পুলিচৰ কামাণ্ডো বেটেলিয়নৰ যি চাইক্ৰমেট্ৰিক টেষ্ট আৰু লগতে যি অসম পুলিচৰ এ বি ইউ বিৰ যি দুহেজাৰ চাৰিশ পঞ্চাছটা পদৰ বাবে যি ভাইভা অনুষ্ঠিত হ'ব তাত কেনেকুৱা ধৰণৰ কুৱেশ্যন সুধিব পাৰে বা আপোনালোকৰ চাইক্ৰমেটিক টেষ্টত কি কি সুধিব পাৰে তাৰে ওপৰত আজি ভিডিঅ'টোত আমি আলোচনা কৰিম যদিহে আপুনি আমাৰ চেনেলটোলৈ নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যদিহে ভিডিঅ'টো ভাল পায় তেন্তে বন্ধু বান্ধৱীৰ মাজতো শ্বেয়াৰ কৰিব গতিকে বৌলক বন্ধু বান্ধৱীসকল আজি ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধু বান্ধৱীসকল যিসকল বন্ধু বান্ধৱী বা ভাইটি বন্ধিয়ে আপোনালোকৰ এছ এছ চি চি ডি ফিজিক পাছ কৰি থৈছে তেওঁলোকৰ যিহেতু নেক্সট ষ্টেপটো আছে মেডিকেল চ' মেডিকেল টেষ্টত কি কি চাব চ' তাৰ ওপৰত মই এটা অসমীয়া মাধ্যমত ভিডিঅ' বনাই থৈছোঁ চ' ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত লিংকটো দিয়া থাকিব তাতে গৈ আপোনালোকে সেইটো ভিডিঅ' চাই ল'ব পাৰিব গতিকে আজিৰ ভিডিঅ'টো আলোচনা কৰোঁ চ' বনু বান্ধৱী অকল মই আৰু দুই তিনিটামান ভিডিঅ' পাছতে মোক বহুতে কমেণ্ট কৰি আছিল যে এপটিটিউডৰ ওপৰত কিছুমান কুৱেশ্যন লাগে তাৰ ওপৰত ৰিজনিঙৰ ওপৰতো কিছুমান কুৱেশ্যন লাগে মই সেইসমূহ আপোনালোকৰ সুবিধা হোৱাকৈ লৈ আহিম গতিকে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু আজিৰ ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই যাওক ঠিক আছে চ' আজি প্ৰথম কুৱেশ্যনটো লৈ আহিছোঁ এটা খুব ইম্পৰ্টেণ্ট কুৱেশ্যন হয় যিহেতু চাইক'মেটিক টেষ্টত আপোনাৰ মাইণ্ডটো কিমান ফাষ্ট সেইটো টেষ্ট কৰা হয় গতিকে আপুনি এটা কুৱেশ্যন কেনেকৈ এন্সাৰটো দিব তাৰ পৰা আপোনাক পৰীক্ষা কৰা হ'ব চ' আজি এইটো কুৱেশ্যন হৈছে যে তোমালোকক সুধিব পাৰে যে তোমাৰ চাৰিজন বন্ধু শত্ৰুৰ গুলীত নিহত হ'লে তুমি যুদ্ধ কৰিবানে পলাই দিবা কি কৈছে তোমালোক পাঁচজন বন্ধু মানে তাৰে চাৰিজন নিহত হ'ল তেনে ক্ষেত্ৰত তুমি যুদ্ধ কৰি মানে পলাই দিবা ইয়াতো কেনেকৈ দিবা যে হয় ছাৰ সেই সময়খিনি বা সেই পৰিস্থিতিটো মোৰ কাৰণে ভয়ংকৰ হ'ব যিহেতু মই মোৰ চাৰিজন বন্ধু হেৰুৱাই পেলাইছোঁ মই অকলেহে আছোঁ যিহেতু যিহেতু আমি কামাণ্ডত যোগ দিয়াৰ লগে লগেই প্ৰতিশ্ৰুতি লৈছিলোঁ যে আমি ত্যাগ সততা নিষ্ঠাৰ সাহসেৰে নিজৰ কৰ্তব্য পালন কৰিম বুলি গতিকে তেনে ক্ষেত্ৰত মই পলাই নাহোঁ চেষ্টা কৰিম বন্ধুকেইজনক হেৰুওৱাৰ দুখ মই যাতে শত্ৰুকেইজনক মাৰিহে সান্ত্বনা ল'ব পাৰোঁ গতিকে নিজৰ প্ৰাণ হাতৰ মুঠিত লৈ দেশৰ কাৰণে যুদ্ধ কৰিব মই অকলে ভয় নকৰোঁ আৰু চেষ্টা কৰিম শত্ৰুপক্ষক ধ্বংস কৰিবলৈ ঠিক আছে এনেকৈ উত্তৰটো দিলেই হ'ব মই আকৌ এবাৰ উত্তৰটো কৈ দিছোঁ যে হয় ছাৰ সেই সময়খিনি বা সেই পৰিস্থিতিটো মোৰ কাৰণে ভয়ংকৰ হ'ব যিহেতু মই মোৰ চাৰিজন বন্ধুক হেৰুৱাই পেলাইছোঁ আৰু মই অকলেহে আছোঁ যিহেতু আমি কামাণ্ডত যোগ দিয়াৰ লগে লগেই প্ৰতিশ্ৰুতি লৈছিলোঁ যে আমি ত্যাগ সততা নিষ্ঠা সাহসেৰে নিজৰ কৰ্তব্য পালন কৰিম বুলি গতিকে তেনে ক্ষেত্ৰত মই পলাই নাহোঁ চেষ্টা কৰিম বন্ধুকেইজনক হেৰুৱাৰ দুখ মই যাতে শত্ৰুকেইজনক মাৰিহে সান্তনা ল'ব পাৰোঁ গতিকে নিজৰ প্ৰাণ হাতৰ মুঠিত লৈ দেশৰ কাৰণে মই যুদ্ধ কৰিব ভয় নকৰোঁ আৰু চেষ্টা কৰিম শত্ৰুপক্ষক ধ্বংস কৰিবলৈ ঠিক আছে ইয়াৰ উত্তৰটো এনেকৈ দিবা ছ' নেক্সট কুৱেশ্যনটোলৈ যাওঁ নেক্সট কুৱেশ্যনটো বহুত ইম্পৰ্টেণ্ট হয় এইটো কুৱেশ্যন সুধিবই সুধিব গতিকে তোমালোকে কুৱেশ্যনটো বা এনচাৰটো ধুনীয়াকৈ মনোযোগ দি শুনিবা ঠিক আছে তোমাক সুধিব পাৰে যে তোমাৰ ঘৰত কাৰোবাৰ অসুখ আৰু তোমাক খবৰ দিছে আনফালে তুমি যুদ্ধ ক্ষেত্ৰত যাব লাগে তেনে সময়ত তুমি কি কৰিবা কুৱেশ্যনটো ভালদৰে বুজিব চেষ্টা কৰিবা মই কুৱেশ্যনটো আকৌবাৰ কৈ দিছোঁ যে তোমাৰ ঘৰত কাৰোবাৰ অসুখ আৰু তোমাক খবৰ দিছে আনফালে তুমি যুদ্ধ ক্ষেত্ৰতো যাব লাগে তেনে সময়ত তুমি কি কৰিবা ইয়াৰ অৰ্থটো এনেকৈ দিবা যে হয় ছাৰ যিহেতু ঘৰত কাৰোবাৰ অসুখ বুলি শুনিলে মনটো বহুতেই বেয়া লাগিব মই তেনে সময়ত আমাৰ ছিনিয়ৰ অফিচাৰক কথাটো অৱগত কৰাম আৰু তেওঁৰ পৰা ছুটীৰ বাবে আবেদন কৰিম যদিও তেওঁ মোক ছুটি নিদিয়ে মই নিৰাশ নহওঁ কিয়নো মই কামাণ্ডো বাহিনী যোগদান দিয়াৰ সময়তেই সকলো ত্যাগ কৰি যোগদান কৰিছিলোঁ গতিকে মই যিমান পাৰোঁ মোৰ ঘৰৰ মানুহৰ লগত যোগাযোগ ৰাখি টকা পইচা যাতায়ত এখন ভাল হস্পিটেলত এডমিট কৰাৰ বাবে আদি সকলোখিনি যোগাৰ মই কৰি দিব চেষ্টা কৰিম যাতে তেওঁলোকৰ অসুবিধা কোনো ক্ষেত্ৰতে নহয় বা তেওঁলোকে কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন হ'ব লগা নহয় ঠিক আছে এনেকৈ দিব বৰটো মই আকৌ অঁ ত'টো কৈ দিছোঁ যে হয় ছাৰ যিহেতু ঘৰত কাৰোবাৰ অসুখ বুলি শুনিলে মনটো বহুতেই বেয়া লাগিব মই তেনে সময়ত আমাৰ ছিনিয়ৰ অফিচাৰক কথাটো অৱগত কৰাম আৰু তেওঁৰ পৰা ছুটীৰ বাবে আবেদন কৰিম যদিও তেওঁ মোক ছুটী নিদিয়ে মই নিৰাশ নহওঁ কিয়নো মই কামাণ্ডো বাহিনীত যোগদান দিয়াৰ সময়তে সকলো ত্যাগ কৰি যোগদান কৰিছিলোঁ গতিকে মই যিমান পাৰোঁ মোৰ ঘৰৰ মানুহৰ লগত যোগাযোগ ৰাখি টকা পইচা যাতায়ত এখন ভাল হস্পিটেলত এডমিট কৰাৰ আদি সকলোখিনি যোগাৰ কৰি দিব মই চেষ্টা কৰিম যাতে তেওঁলোকে কোনো ধৰণৰ সন্মুখীৰ চৰি যাতে তেওঁলোকে কোনো ধৰণৰ সমস্যাৰ সন্মুখীন হ'ব লগা নহয় ঠিক আছে চ' নেক্সট কুৱেশ্যনটোলৈ যাওঁ তোমালোকক সুধি দিব পাৰে যে জুই নুমোৱা যন্ত্ৰত ব্যৱহাৰ কৰা গেছবিধৰ নাম কি ঠিক আছে আকৌ এবাৰ কৈছোঁ কুৱেশ্যনটো মই যে জুই নুমোৱা যন্ত্ৰত ব্যৱহাৰ কৰা গেছবিধৰ নাম কি খুব সৰু সৰু কথা মন দিব লগা হয় গতিকে মই কিছুমান সৰু সৰু টপিকো লোৱা মাজে মাজে গতিকে ইয়াৰ উত্তৰটো হৈ যাব কাৰ্বন ডাই অক্সাইড জুইনোমা যন্ত্ৰত ব্যৱহাৰ কৰা গেছবিধৰ নাম হ'ল কাৰ্বন ডাই অক্সাইড ঠিক আছে চ' আমি নেক্সট কুৱেশ্যনটোলৈ যাওঁ সূৰ্যৰ পৰা পৃথিৱীলৈ পোহৰাহঁতে কিমান সময় লাগে ইয়াৰ উত্তৰটো দিবা যে হয় ছাৰ সূৰ্যৰ পৰা পৃথিৱীলৈ পোহৰাহঁতে আঠ মিনিট বিছ ছেকেণ্ড সময় লাগে তাৰপৰা নেক্সট কুৱেশ্যনটো সুধি দিব পাৰে যে শীতলযুদ্ধ কাৰ কাৰ মাজত হৈছিল বহুতে হয়তো জানিব পাৰা আৰু বহুতে নাজানিবও পাৰা ঠিক আছে গতিকে মই কুৱেশ্যনটো এড কৰিছোঁ কিয়নো সুধি দিব পাৰা তোমালোকক সৰু সৰু কথাবোৰৰ ওপৰত তোমালোকে বেছিকৈ গুৰুত্ব দিব লাগে ঠিক আছে কুৱেশ্যনটো কি যে শীতল যুদ্ধ কাৰ কাৰ মাজত হৈছিল ইয়াৰটোতো দিবা আমেৰিকা আৰু ৰাছিয়াৰ মাজত শীতল যুদ্ধ হৈছিল আমেৰিকা আৰু ৰাছিয়াৰ মাজত ঠিক আছে আজিৰ ভিডিঅ'টিৰ মই শেষৰটো কুৱেশ্যন লৈ আহিছোঁ তোমালোকক সুধিব পাৰা যে আন্তঃৰাষ্ট্ৰীয় পুলিচ ইংলিছত ইণ্টাৰপ'লৰ মুখ্য কাৰ্যালয় ক'ত কি সুধিছে যে আন্তঃৰাষ্ট্ৰীয় পুলিচ ইণ্টাৰপলৰ মুখ্য কাৰ্যালয় ক'ত ইয়াৰতো হৈ গ'ল যে লিজন ফ্ৰান্সত আছে ফ্ৰান্সৰ লিজনত আন্তঃৰাষ্ট্ৰীয় পুলিচ ইণ্টাৰপ'লৰ মুখ্য কাৰ্যালয় ঠিক আছে চ' বন্ধু বান্ধৱীসকল আজি যদি তোমালোকে ভিডিঅ'টো চাই ভাল পালা তেন্তে তোমালোকৰ বন্ধু বান্ধৱতো শ্বেয়াৰ কৰিবা আৰু যিসকলে চেনেলটোলৈ নতুনকৈ আহিছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা ঘণ্টা বটনটো প্ৰেছ কৰি অল কৰিবা যাতে মই দিয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যনসমূহ তোমালোকে আগতীয়াকৈ পায় গতিকে আজিলৈ মানে ধন্যবাদ জয় অসম